Hi friends, welcome to my another drawing tutorial video. আজি ৰবিবাৰ গতিকে আজি মোৰ 24 ঘৰত ক্লাছ আছে তো সেই ৰাতিপুৱা শুই উঠি মানে ভাবি আছো যে আজি কি কাম চলি হতক কৰবাত কিবা এটা পাও নেকি বিচাৰি থাকোঁতে মনত পৰিল যে 5 জুনো আহি আছে মানে বিশ্ব পৰিৱেশ দিৱস কিবা কিবি বিচাৰিলো তাৰ ৰিলেটেড কিন্তু মানে ইমান ভাল নালাগিল সেই নিজে এটা থিম ক্ৰিয়েট কৰিব মন গ'ল ভাবি থাকোঁতে মনলৈ এইটো আহিল তো ছবিটো এনেকুৱা ধৰণৰ দুডাল গছ যাৰ চকু আছে গছ দুডালে পৃথিৱীখনক ধৰি আছে মানে বুজাব বিচাৰিছে যে ইয়াৰ জৰিয়তে গছ থাকিলেহে পৃথিৱী থাকিব এইটোতো জানেই সকলোৱে তথাপিও ছাত্ৰ ছাত্ৰীখিনি মানে নতুন প্ৰজন্মখিনি অলপ সজাগ কৰি তোলাৰ মোৰ ধৰণৰে প্ৰচেষ্টা এটা তাৰপিছত পৃথিৱীখনে এখন হাতেৰে এটা ডাষ্টবিন ধৰি আছে তো মোৰ বিশ্বাস ডাষ্টবিনৰ সঠিক ব্যৱহাৰে পৰিৱেশৰ এটা ডাঙৰ পৰিৱৰ্তন আনিব তো আমি দেখা পাওঁ যিবিলাক চহৰ অঞ্চল হয় তাত মানুহবিলাকে নলা-নৰ্দমাতে মানে যিবিলাক আৱৰ্জনা আছে পেলাই দিয়ে যাৰ ফলত ড্ৰেইনবিলাক ব্লক হৈ যায় আৰু কৃত্ৰিম বানপানীৰ সৃষ্টি হয় তো চৰকাৰে আমাক মানে বিভিন্ন ধৰণৰ সুবিধা দিছে আমি সেইবিলাক ইউজ কৰিব জানিব লাগিব আৰু জনসাধাৰণৰ মাজত এটা চেতনা আহিব লাগিব মানে সকলোৰে মনত মানে কেনেকৈ আমি থাকিব লাগে কেনেকৈ ৱেষ্টবিলাক আমি ক'ত পেলাব লাগে তো এই যিটো চেতনা সেইটো যেতিয়ালৈকে নাহে মানে যিমান যি সুবিধা নিদিয়ক কিয় আমি কৃত্ৰিম বানপানীৰ যিটো সমস্যা বা যিটো ডাৰ্টিনেছ সেইটো আমি মানে ফিনিছ কৰিব নোৱাৰোঁ পৃথিৱীখনে আনখন হাতত মানে এটা কেঁচুৱা দাঙি লৈ থকা মই দেখুৱাইছোঁ ইয়াৰ জৰিয়তে মানে বুজাব বিচাৰিছোঁ যে পৃথিৱীখন যেতিয়া সম্পূৰ্ণৰূপে সুৰক্ষিত হৈ থাকিব তেতিয়াহে এই পৃথিৱীত বা এই ব্ৰহ্মাণ্ডত মানৱ যিটো প্ৰজাতি সেইটো বৰ্তি থাকিবলৈ সক্ষম হ'ব এতিয়া আশা কৰোঁ আপোনালোকে বিষয়বস্তু মানে ভালে পাইছে আকৌ ছাত্ৰ ছাত্ৰীসকলে উপকৃত হ'ব বুলি আশা কৰিলোঁ ছবিখন কেনেকৈ ৰং কৰিব লাগে মই আগন্তুক ভিডিঅ'টো বাৰু আগবঢ়াম আৰু ভিডিঅ'বোৰ পাই থাকিবলৈ মোৰ এই চেনেলটো ফ'ল' কৰিব আৰু ভিডিঅ'বোৰ মানে আগতীয়াকৈ পাই থাকিবলৈ বা টিউটৰিয়েলবোৰ আগতীয়াকৈ পাই থাকিবলৈ মোৰ এটা ইউটিউব চেনেল আছে পেইণ্ট উইথ simanta বুলি সেইটো ছাবস্ক্ৰাইব কৰি থ'ব পাৰে তো তেতিয়ালৈকে বাই লগ পাই আছোঁ নেক্সট ভিডিঅ'ত